আছিল এনবি নিউজৰ বিহুতি বোৱাৰীৰ মেগা ৰিয়েলিটি শ্ব'। শুভাৰম্ভ কৰা হয় জ্যোতি চিত্ৰমনত। বিবাহিত বিহুৱতীসকলৰ বাবে এখন বিশেষ মঞ্চ প্ৰদান এনবি নিউজৰ মেগা ৰিয়েলিটি শ্ব' বিহুতি বোৱাৰী। যিসকল বিহুৱতী, বৰ বিহুৱতী, বিহু কুঁৱৰীয়ে বিয়াৰ পাছত এখন মঞ্চ বিচাৰি আছে, তেওঁলোকৰ বাবে এই বিশেষ মঞ্চ এনবি নিউজৰ তৰফৰ পৰা। মানে আমাৰ বৰ বিহুৱতী হওক, বিহু কুঁৱৰী হওক বা বিহুৱতী, তেওঁলোকৰ বাবে আমাৰ বহু অনুষ্ঠান আছে। বিহুত অনুষ্ঠান হয়, বিভিন্ন টিভি চেনেলত তেওঁলোকৰ বাবে অনুষ্ঠান হয়। কিন্তু তেওঁলোক যেতিয়া বিয়া হৈ গুচি যায়, এগৰাকী বৰ বিহুৱতী বা বিহু সম্ভাগ্ৰীৰ বাবে এখন মঞ্চৰ অভাৱ আছিলে। আমি যেতিয়া বিভিন্ন ঠাইলৈ যাওঁ, আমাক কয় যে আমাৰ কাৰণে আপোনালোকে কিয় অনুষ্ঠান নকৰে। আৰু সেই কথাটো লৈয়ে আমি এনবি নিউজে এটা চিন্তা কৰিছিলোঁ যে যিসকল বোৱাৰী আছে বা এসময়ত যিসকলে বৰ বিহুৱতী খিতাপ পাইছে, বিহু সম্ভাগ্ৰী হৈছে বা বিহুৱতী হৈছে ক'ৰবাত, বা বিহু কুঁৱৰীয়ে হৈছে কিয়, তেওঁলোকৰ বাবে এটা প্লেটফৰ্ম দিবলৈ আমি এই অনুষ্ঠানটো আয়োজন কৰিছিলোঁ। আৰু আমি আচৰিত হ'লোঁ যে ইমান আমাৰ সঁহাৰি আহিছে। আমাৰ 200তকৈও অধিক নাচনীয়ে আমালৈ তেওঁলোকৰ ভিডিঅ' প্ৰেৰণ কৰিছে, আমাৰ যিসমূহ অডিশ্যন হৈছে তাত তেওঁলোকে অংশগ্ৰহণ কৰিছে, আৰু ইমান যে সঁহাৰি পাম আমি ভবা নাছিলোঁ। আৰু আমাৰ ভাল লাগিছে যে কোনোবা নাচনীক বিয়াৰ পিছত ধৰক তেখেতৰ স্বামীয়ে নাচিব নিদিয়ে, কিন্তু শাহুৱেকে জোৰ কৰি পঠিয়াই দিছে, কাৰোবাক মাকে পঠিয়াই দিছে এনেকুৱা, আৰু কিছুমানক হাজবেণ্ডে নিজে লৈ আহিছে যে তুমি নাচাচোন, আগতে তুমি বিহু কৰি আছিলা, বৰ বিহুতে আছিলা। গতিকে ইমান ভাল লাগিছে আৰু আমাৰ অনুষ্ঠানটো খুব ভাল হৈছে, আৰু আমি ভাবোঁ যে সফল হৈছোঁ আৰু অহাবাৰ আমি আৰু বৰ্ণাঢ্যভাৱে এইটো আয়োজন কৰিম। আজি আনুষ্ঠানিকভাৱে জ্যোতি চিত্ৰমনত শুভাৰম্ভ কৰা হয় এনবি নিউজৰ বিহুৱতী বোৱাৰীৰ মেগা ৰিয়েলিটি শ্ব'। বিহুৱতী বোৱাৰীৰ মেগা ৰিয়েলিটি শ্ব'ৰ শুভাৰম্ভণি কৰে এনবি নিউজৰ পৰিচালন সম্পাদক ঋতুস্মিন শৰ্মা, এনবি নিউজৰ মহাপ্ৰবন্ধক দাদুমণি বৰাই। বিহু প্ৰত্যেকজন অসমীয়া তেজৰ অভিন্ন অংগ, তেজত থকা এটা বস্তু। আৰু আমি বিহু নাচৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ, আমি প্ৰত্যেকজন অসমীয়াই বিহু নাচিব জানো। আমাৰ তেজে হীৰাই হীৰাই উপহীৰাই বিহু আছে। আৰু আমাৰ দেখা পোৱা যায়, মানে আমাৰ সমাজ জীৱনত এনেকুৱা হয়, যিসকলে বিহু নাচি ভাল পায়, বিহু নৃত্যৰ লগত জড়িত, তেখেতসকল বিবাহৰ পিছত বিভিন্ন কাৰণত, ঘৰুৱা সমস্যা বা বিভিন্ন পাৰিবাৰিক সমস্যাৰ কাৰণে নিজৰ সেই প্ৰতিভাটো ক'ৰবাত যেন ৰৈ যায়। আৰু সেই আমি গোটেই এনবি নিউজৰ ফালৰ পৰা আমাৰ এটা চিন্তা কৰা গ'ল যে যিসকল বোৱাৰীয়ে তেওঁ নিজৰ প্ৰতিভাসমূহ বিকাশৰ ক্ষেত্ৰত ক'ৰবাত ন ক'ৰবাত কিবা প্ৰকাৰে বাধা ৰৈ গ'ল, সেই বাধাখিনিক যদি আমি অকণমান আগবঢ়াই দিব পাৰোঁ, তেখেতসকলৰ কাৰণে এখন যদি মঞ্চ সৃষ্টি কৰিব পাৰোঁ, তেখেতসকলেও আৰু এখোজ আগবঢ়াই যাব পাৰিব। তো আমি সেই চিন্তাৰে এই পদক্ষেপ লোৱা হ'ল। আৰু অসমৰ বিভিন্ন অঞ্চলত আমাৰ অডিশ্যন হৈছিলে আৰু খুব সুন্দৰ সঁহাৰি লাভ কৰিছিলোঁ। এটা চিন্তা কৰা গ'ল যে যিসকল বোৱাৰীয়ে তেওঁ নিজৰ প্ৰতিভাসমূহ বিকাশৰ ক্ষেত্ৰত ক'ৰবাত ন ক'ৰবাত কিবা প্ৰকাৰে বাধা ৰৈ গ'ল, সেই বাধাখিনিক যদি আমি অকণমান আগবঢ়াই দিব পাৰোঁ, তেখেতসকলৰ কাৰণে এখন যদি মঞ্চ সৃষ্টি কৰিব পাৰোঁ, তেখেতসকলেও আৰু এখোজ আগবঢ়াই যাব পাৰিব। এনবি নিউজৰ বিহুৱতী বোৱাৰীৰ মেগা ৰিয়েলিটি শ্ব'ত বিচাৰক হিচাপে আছে দীপজ্যোতি হাজৰিকা, পূৰৱী গগৈ দাস, অতিথি বিচাৰক হিচাপে শ্যামন্তিকা শৰ্মা, অনুষ্ঠানটোত ঘোষিকা হিচাপে আছে ৰিম্পী দাস। এনবি নিউজৰ তৰফৰ পৰা এবাৰ প্ৰথমবাৰৰ কাৰণে বিহুৱতী বোৱাৰী প্ৰতিযোগিতা আৰম্ভ কৰিছে আৰু আজিৰ পৰা এয়া আৰম্ভ হ'বলৈ লৈছে। আমি দেখা পাইছোঁ অসমৰ উজনিৰ পৰা নামলৈ বহুকেইগৰাকী বিহুৱতী বোৱাৰীৰ প্ৰতিযোগী আহি ইয়াত উপস্থিত হৈছে। আশা কৰিছোঁ এনবি নিউজে যিধৰণে পৰিকল্পনা কৰিছে, যিধৰণে প্লেন কৰিছে, সেইধৰণে প্ৰতিযোগিতাখন ধুনীয়াকৈ হ'ব, কাৰণ প্ৰতিযোগীৰ সংখ্যা বহুত দেখি মনটো ভাল লাগিছে আচলতে। আৰু গতিকে এইখিনিতে মই এনবি নিউজক বা এনবি নিউজৰ সমগ্ৰ পৰিয়ালক মোৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অনুষ্ঠানটোৰ বিষয়ে ক'বলগীয়া এটা, মানে সঁচাকৈ ইমান ডাঙৰ আৰু ইমান সুন্দৰ পদক্ষেপ, খুব মানে স্বাগতম জনাইছোঁ এন বি টিভিৰ সমূহ কৰ্মবৃন্দলৈ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ বিহুৱতী বোৱাৰী যিহেতু, বোৱাৰীসকলৰ কথা বহুতে নাভাবে,
হয়নে? আমি বিহুৱতী পাতিছোঁ, ধৰি লওক বিহু সম্ৰাজ্ঞী, বিহু কুঁৱৰী, বিহু পুৰী, সৰুখিনি আমি সদায় চিন্তা কৰোঁ। কিন্তু এন বি নিউজে কিন্তু এইটো বহুত চেলেঞ্জ ল'লে, গতিকে তেওঁলোকে বোৱাৰীসকলক লৈ যে এটা প্ৰতিযোগিতা পাতিব পাৰি সদৌ অসম ভিত্তিত, এইটো কিন্তু বহুত ডাঙৰ পদক্ষেপ। গতিকে স্বাগতম জনাইছোঁ আৰু আশা ৰাখিছোঁ সমূহ অসমবাসীয়ে খুব ভালদৰে, খুব পজিটিভলি আদৰি ল'ব। আৰু এই ক্ষেত্ৰত এইখিনিতে মই প্ৰত্যেকগৰাকী বোৱাৰীলৈ মই মোৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। প্ৰথমতে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম এন বি নিউজলৈ, যিহেতুকে তেওঁলোকে আজি মোক ইমান সুন্দৰকৈ বিচাৰকৰ আসনত বহিবলৈ সুযোগ দিছে। আৰু লগতে আচলতে আহিয়ে মোৰ পৰিৱেশটো খুব বেছি ভাল লাগিছে, খুব সুন্দৰকৈ ছেটটো সজাইছে, মঞ্চখন খুব ধুনীয়া। আৰু লগতে সবতকৈ ডাঙৰ কথাটো হ'ল যে বিহুৱতী বোৱাৰী, গতিকে গোটেই বোৱাৰীসকলৰ বাবে এখন প্লেটফৰ্ম এটা আগবঢ়াই দিছে, খুব ডাঙৰ কথা। গতিকে ভাল লাগিছে তাৰে মাজত আজি নিজকে পাই। আচলতে এইটো প্ৰথমতে এন বি নিউজক ধন্যবাদ জ্ঞাপন কৰিছোঁ, বোৱাৰীসকলক লৈ এইটো ভাবিলে। বহুতেই বহুত কৰি আছে, কিন্তু এইটো আচলতে কমপ্লিটলি সম্পূৰ্ণ এটা নতুন হেৰি আৰু আনকমন, ভাল লাগিছে। আৰু মই ভাবিছোঁ যে বাকীবোৰ খুব হৈ আছে যদিও, ই এটা ৰাইজৰ মাজত এটা বেলেগ এটা সমাদৰ পাব। বোৱাৰী বিহুৱতীসকলক এই বিশেষ সুবিধা দিয়াৰ বাবে বিহুৱতীসকলৰ লগতে সুখী পৰিয়ালবৰ্গ। এই বিশেষ মঞ্চ প্ৰদানৰ বাবে এন বি নিউজক ধন্যবাদ জ্ঞাপন কৰিছে বিহুৱতী বোৱাৰীসকলৰ লগতে পৰিয়ালবৰ্গ। নাই, খুব ভালেই হৈছে এইটো, মানে মাজত আপোনালোকৰ হেৰিয়াতে চাগে ফেচবুকতে মেছেজে পালে, পাই তেওঁ নিজাকে প্ৰচেষ্টা ল'লে। আজি আগত তেওঁ জীয়ৰী কালত নাচিছিলে, নচা মেলা কৰি ভাল পায়, তাৰপিছত বিয়া হোৱাৰ পাছত, ল'ৰা জন্ম হোৱাৰ পাছত এইবিলাক বাদেই দিছিলে, আৰু 13-14 বছৰমান নচা নাই। এইটো অনুষ্ঠানৰ কাৰণে এই ধৰণৰ যিসকল লোক আগত ধৰি লওক খুব সুন্দৰ নাচিছিল বা সেইটো তেওঁলোকৰ এটা আগ্ৰহ বা এইটো এটা কলা, তো তেওঁলোকৰ কাৰণে আপোনালোকে যিটো প্ৰচেষ্টা লৈছে সেইটো সঁচাকৈ শলাগিবলগীয়া। আৰু মই ভাবোঁ আমাৰ দৰে যিসকল লোক আছোঁ, মানে যাৰ পৰিয়ালত এই ধৰণৰ বোৱাৰীসকলে আগত নাচিছিল, তেওঁলোকে অত্যন্ত সুখী হ'ব। আৰু ভাবোঁ এইটো আপোনালোকে প্ৰত্যেক বছৰে বছৰে কৰি গ'লে, মই ভাবোঁ যিসকল উঠি অহাও আছে, বিশেষকৈ মানে বোৱাৰীসকলৰ কাৰণে এইটো সুবিধা নাপাওঁ। এইবাৰ মানে হৈছে, এখন দুখন হৈছে, কিন্তু এইবাৰ মানে আহি মানে ভাল লাগিছে। আৰু নিজে যে এটা মানে বোৱাৰী হোৱা পিছতো যে কেইবাবছৰ পিছত নাচিবলৈ পাম, আকৌ ভাল লাগিছে। আৰু যাতে আগলৈ এনেকুৱা মঞ্চ দি থাকে, বোৱাৰীসকলো উঠি অহা, আকৌ নতুন যিসকল ছোৱালী বোৱাৰী হ'ব তেওঁলোকক এনেকুৱা উৎসাহ বাঢ়িব, ভাল পাইছোঁ। ইয়াত মঞ্চত যে হাৱে ঘৰে দিছে, সেইটো কাৰণে মই ভৱিষ্যতৰ কাৰণে দিছে, মই ভালে পাইছোঁ। কিন্তু ভিডিঅ' জাৰ্ণেলিষ্ট ৰূপজ্যোতিৰ সহযোগত হেপী বৰা, এনবি নিউজ, গুৱাহাটী। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।